তিনিদিনীয়া উত্তৰ পূব ভ্ৰমণ সূচীৰে গুৱাহাটীত আজি উপস্থিত হল দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। গুৱাহাটী বিমানবন্দৰতে উষ্মভাৱে তেওঁক আদৰণি জনায় অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইয়াৰ পিছতে হেলিকপ্টাৰ যোগে ৰাষ্ট্ৰপতিগৰাকী ৰাওনা হয় মেঘালয়ৰ টুৰালৈ। টুৰাত আছে ৰাষ্ট্ৰপতিৰ বিশেষ কিছু কাৰ্যসূচী। বায়ুসেনাৰ বিশেষ বিমানযোগে গুৱাহাটীত অৱতৰণ কৰা, বৰঝাৰ বিমানবন্দৰত অৱতৰণ কৰা দেশৰ ৰাষ্ট্ৰপতিগৰাকী মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও উষ্ম আদৰণি জনাই মন্ত্ৰী অতুল বৰা, মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মন্ত্ৰী ৰঞ্জিত দাস, লগতে সাংসদ কুইন ওজা, পবিত্ৰ মাৰ্ঘেৰিটাকে ধৰি সেনা বিষয়াসকলে। মেঘালয়ৰ টুৰাত ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে উদ্বোধন কৰে ফিফথ মেঘালয় গেমছৰ কাৰ্যসূচীৰ। পি এ চাংমা স্পৰ্টছ কমপ্লেক্সত এই কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। মঙলবাৰে দেশৰ ৰাষ্ট্ৰপতিগৰাকীয়ে ভাগ ল'ব টুৰাৰ বালজেক বিমানবন্দৰৰ এক বিশেষ কাৰ্যসূচী, য'ত তেওঁ মত বিনিময় কৰিব বহুতো আত্মসহায়ক গোটৰ সদস্যসকলৰ সৈতে। লগতে ৰাষ্ট্ৰপতিগৰাকীয়ে টুৰা নতুন ইণ্টিগ্ৰেটেড এডমিনিষ্ট্ৰেটিভ কমপ্লেক্সৰো আধাৰশিলা স্থাপন কৰিব। অৱশ্যে এই কাৰ্যসূচী তেওঁ ভাৰ্চুৱেলি ভাগ ল'ব। ইয়াৰ উপৰিও মঙলবাৰৰ দিনটো তেওঁ আন বহুখিনি কাৰ্যসূচী আছে। বিশেষকৈ দেশৰ ৰাষ্ট্ৰপতিগৰাকীয়ে মফলাঙৰ এক সভাত ভাগ ল'ব। ইয়াৰ উপৰিও তেওঁ মুকলি কৰিব মাইৰাং ৰাণীগুদাং আজৰা পথছোৱাৰ। লগতে দেশৰ ৰাষ্ট্ৰপতিগৰাকীয়ে আধাৰশিলা স্থাপন কৰিব শ্বিলং পিক ৰোপৱে প্ৰজেক্টৰ। ইয়াৰ লগতে পৰ্যটকৰ থকাৰ সুবিধা হোৱাকৈ তেওঁ আৰু বহুখিনি প্ৰকল্পৰ মুকলি কৰিব, বিশেষকৈ কংথং, মংলিং নদ আৰু কুডেনগ্ৰিম গাঁওকেইখনত। আৰু এই সকলোখিনিৰ অন্তত ৰাজভৱনৰ এক কাৰ্যসূচীত ভাগ ল'ব দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। এয়া তেওঁৰ মেঘালয়ৰ কাৰ্যসূচী। তাতে 17 জানুৱাৰীত তেওঁ অসমত আহি উপস্থিত হ'ব আৰু 17 জানুৱাৰীৰ তেওঁ কাৰ্বি যুৱ মহোৎসৱৰ তাৰালাংচুত অনুষ্ঠিত হোৱা কাৰ্বি যুৱ মহোৎসৱৰ কাৰ্যসূচীত ভাগ ল'ব। কাৰ্বি যুৱ মহোৎসৱৰ সেয়া সোণালী জয়ন্তী কাৰ্যসূচীত উপস্থিত থাকিব দেশৰ ৰাষ্ট্ৰপতিগৰাকী।